नमस्कार সকলোলৈকে দীপাৱলী আৰু কালী পূজাৰ বহুত বহুত আন্তৰিক শুভেচ্ছা জাছিলো। হাই এভৰিৱান, ৱেলকাম বেক টু মাই চেনেল। আপোনালোক সকলো ভালে আছে চাগে? আমাৰ খবৰো বহুত ভাল। অসমৰ পৰা আহি কোৱাৰেণ্টাইনত আছো যদিও চোতাললৈ অকণমান ওলাই আহোঁ ৰাতিপুৱাৰ সময়ত। আৰু মই কাপোৰ মেলিবলৈ আহিছোঁ আৰু মা সোনামণি আৰু মোৰ মাজু ছোৱালীজনী এয়া খোজকাঢ়ি আছে। ৰাতিপুৱা দুখোজমান কাঢ়িলে ভাল লাগে নহয় জানো? আৰু মই মোৰ সৰুকৈ ব্লগ এটা আপোনালোকলৈ আগবঢ়াইছোঁ। আশা কৰিছোঁ আপোনালোকে সকলোৱে মোৰ ব্লগটো চাই লাইক কমেণ্ট শ্বেয়াৰ কৰিব প্লিজ। গুড মৰ্ণিং, ৱেলকাম বেক টু মাই চেনেল। আপোনালোকৰ কি খবৰ বাৰু? এয়া আমাৰ সোনামণি দেখিছেনে আইতাকৰ লগত খোজকাঢ়ি আছে আৰু মই কাম কৰি আছোঁ, এয়া কাপোৰ মেলি আছোঁ। ভাবিলোঁ আপোনালোকক স্বাগতম জনাই লওঁ। ঠিক আছে, তেনেহ'লে মই কামখিনি কৰি লওঁ। ৰাতিপুৱাৰ কামখিনি বহুত ওলায় আৰু তাৰপিছত মই কথা পাতি আছোঁ। মাৰ লগত ভালকৈ চিনাকি কৰাই দিয়াই নাই আপোনালোকক। আপোনালোকে বাৰু শাক খাব পাইছেনে? মানে সকলোৱে বজাৰৰ পৰা কিনি শাক খায়, কিন্তু মই ঘৰতে মূলা শাকৰ গুটি সিঁচি দিছিলোঁ আৰু এয়া 10-15 দিনমান হোৱাৰ পিছত সৰু সৰু পুলি হৈছিলে আৰু এয়া গোটাই আনিছোঁ আৰু মোৰ মায়ে এয়া বাছি দিছে, মানে শিপাবিলাক ছিঙি দিছে। প্ৰায় একমাহমানৰ আগতে মই 4টামান কেপচিকামৰ সৰু সৰু পুলি আনিছিলোঁ আৰু ফুলৰ টাবত ৰুই দিছিলোঁ। তাৰে 2টা মৰি গ'ল কাৰণ আনোতে কষ্ট পালে, কিন্তু এই 2টা অলপমান ডাঙৰ হওঁতে দেখিছেনে এয়া জলকীয়া মানে ফুল ফুলিছে, কেপচিকাম লাগিব। এয়া দেখিছেনে ঘৰতে হোৱা মূলা শাকৰ চব্জি, নহৰু দি ভাজিছোঁ চিম্পলকৈ আৰু এয়া বিলাহী আৰু পানীলাও ভাজি আছোঁ। মানে আজি মাছ আনিছে, আমি মাছ দি খাম বিলাহী আৰু পানীলাও। ভাজি থকাৰ পিছতে মানে যেতিয়া সিজিব ভালকৈ তেতিয়া মাৰ কাৰণে অলপ কাঢ়ি ৰাখিম, কাৰণ মা মাছ নাখায়। আৰু ইয়াত দাইল বইল কৰি আছোঁ আৰু এয়া ভাত হৈ গৈছে, দুপৰীয়া ভাত খাজ আমাৰ ৰেডি, এতিয়া ভাত খাই ল'ম। আজি মৰ্ণিং এয়া ব্ৰেকফাষ্ট বনাইছিলোঁ আৰু ভিডিঅ' কৰি ৰাখিছিলোঁ, সেয়ে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লৈছোঁ। এয়া দেখিছেনে এইখিনি উৰদ ডাল মই এঘণ্টামান ভিজাই ৰাখি মিক্সাৰ জাৰত ভালকৈ পিচি ল'লোঁ আৰু এতিয়া মই চুজি দিছোঁ ইয়াতে, আৰু ইয়াতে মই চিৰা দিম। চিৰা কেইটামান দিলোঁ আৰু নিমখ অলপ আৰু অকণমান পানী দি আৰু বেকিং চ'ডা অকণমান দি ভালকৈ মিহলাই ল'ম। আৰু মই বনাম আপে। আপে বনাবৰ কাৰণে চাউল আৰু উৰদ ডাল পিচি আমি ডোচা পেষ্ট এটা বনাই লওঁ যে তেনেকৈ বনাই ল'ব লাগে, কিন্তু মই আজি ইয়াত নিমখ অকণমান দিছোঁ সোৱাদ অনুসৰি আৰু বেকিং চ'ডা দিয়াটো ভিডিঅ' কৰিব নহ'লে। আৰু আপে যিখন আপে ষ্টেণ্ড হয় আৰু সেইখন গৰম কৰিলোঁ আৰু গৰম হোৱাত মই ৰিফাইন অলপ এনেকৈ সানি লৈছোঁ। আগতে আপে ৰেচিপি শ্বেয়াৰ কৰিছোঁ মই, আপে ৰেচিপিৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে যিসকলে চোৱা নাই ভিডিঅ'টো চাই ল'ব প্লিজ। মানে ডোচা পেষ্টেও আপে বনাব পাৰি, তাতে পিঁয়াজ, আদা, জলকীয়া, নৰসিংহৰ পাত আৰু কলা সৰিয়হ মিক্স কৰিব পাৰি। মই আজি নাই কৰা, আজি এনেকৈ চিম্পলকৈ বনাম। এইখিনিতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰোঁ, যিসকলে মোৰ চেনেলটো আজি পোনপ্ৰথমবাৰৰ বাবে ভিজিট কৰিছে প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ যিটো বেল আইকন থাকে প্ৰেছ কৰি অল কৰি থ'ব, যাতে মোৰ নেক্সট ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাই থাকে। প্লিজ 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 মোক ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো প্লিজ।
অহাকালি আমাৰ একদম ডাঙৰ দীপাৱলী আছে। আজিতো সৰু দীপাৱলী, ছুটি দিৱালী, আৰু ইয়া আমাৰ কেম্পত ধুনীয়াকৈ সজাইছে, সকলোৱে লাইটবিলাক লগাই দিছে কোৱাৰ্টাৰবোৰত, ইমান ধুনীয়া দেখিছে। আৰু আমাৰ ইয়াৰ কোৱাৰ্টাৰৰ বাৰাণ্ডাত এনেকৈ লাইট ফিটিং কৰি দিছে মোৰ মিষ্টাৰে, আৰু দেখিবলৈ ইমান মৰম লাগিছে। চাওকচোন আপোনালোকে বাৰু কেনেকুৱা দিৱালী প্ৰিপেৰেশ্যন কৰিছে। আমি কৰিছোঁ অলপ, আৰু অহাকালি মই ঘৰতে কেনেকৈ দিয়া বনাব পাৰি, মই মানে বন্তি চাকি সেইটো শ্বেয়াৰ কৰিম, সেইটো ভিডিঅ' শ্বেয়াৰ কৰিম। প্লিজ আপোনালোকে চাব, আজিৰ ব্লগটোত মই সেই ভিডিঅ'টো শ্বেয়াৰ কৰা নাই, অহাকালি সেই ভিডিঅ'টো শ্বেয়াৰ কৰিম, ঘৰতে কেনেকৈ দীপাৱলী মানে দীপাৱলীৰ কাৰণে বন্তি চাকি ৰেডি কৰিব পাৰি। আৰু দেখিছেনে গোটেই এইখনতে লাইটে লাইট। আৰু এই দৰ্জাত যে এইখন দিছোঁ, মানে দৰ্জাখনৰ ওপৰতে, পৰ্দাখনৰ ওপৰত দিছোঁ, এইখন মোৰ মায়ে বনাইছে, আৰু পিছত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কেনেকৈ বনাইছে। আৰু এই আলমাৰিটোত দেখিছেনে নতুন পৰ্দা লগাইছোঁ, কেনেকুৱা লাগিছে বাৰু? হেল্ল' গাইজ, গুড ইভিনিং। এতিয়া সন্ধিয়া হৈছে, মানে বাহিৰত আন্ধাৰ হৈ গৈছে, সোনকালে আজিকালি সন্ধিয়া হয়, হয়নে নহয়? আৰু মই মোৰ ব্লগটো সামৰিছোঁ, তাৰ আগতে দুষাৰ কথা কওঁ যে এইবাৰ বুলিয়ে নহয় যে আমাৰ ইয়াতে অৰ্ডাৰ দিছে যে পতাকা মানে ফুলজালিও আমি জ্বলাব নোৱাৰোঁ, নালাগে জ্বলাবলৈ, আৰু হয়ো ভালৰ কাৰণেই, ল'ৰা ছোৱালীৰো মানে ল'ৰা ছোৱালীৰ কাৰণেও ভাল, ফটকা মানে বন্দুক চন্দুক আমি ফুটাব নালাগে আৰু ফুলজালিও আমি জ্বলাব নালাগে আচলতে, কাৰণ তাৰ পৰা যিবিলাক ধোঁৱা ওলায় সেইবিলাক আমাৰ শৰীৰৰ কাৰণে অপকাৰী হয়, নহয় জানো? আপোনালোক সকলোৱে জানে, তথাপিও মনৰ মানে ফূৰ্তিৰ কাৰণে আমি সকলোৱে ভাল পাওঁ। কিন্তু এইবাৰতো আমাৰ ইয়াতে অৰ্ডাৰ মানে দিছে যে ফটকা আৰু ফুলজাৰি আমি জ্বলাব নোৱাৰোঁ, সেইকাৰণে আনাও হোৱা নাই, আনিবও নোৱাৰোঁ, কাৰণ অসমৰ পৰা আহি আমি কোৱাৰেণ্টাইনতে আছোঁ, কোৱাৰেণ্টাইনত আমাক 10 দিনৰ কাৰণে থাকিব দিছে, এতিয়া কোনোমতে 7 দিন গৈছে আৰু 3 দিন থাকিব লাগিব, কিন্তু অহাকালিতো দীপাৱলী হ'লেই আৰু এনেকৈ মনাম। লাইট আছিলে, লাইটকে জ্বলাইছোঁ আৰু বন্তি চাকি অলপ জ্বলাইছোঁ, গতিকে এনেকৈ আমি দীপাৱলী মনাইছোঁ। আৰু অসমত কি কেনেকুৱা প্ৰিপেৰেশ্যন বা বন্দুক বা ফুলজালি এনেকৈ জ্বলাব দিছেনে কমেণ্ট বক্সত জনাবচোন, কাৰণ মইতো অসমৰ পৰা গুচি আহিলোঁ দুদিন থাকিয়ে, মাক লগত লৈ আহিছোঁ, আপোনালোকে গম পাইছেই। বাৰু যিয়ে নহওক, মই আপোনালোকক সেইটোৱে ৰিকুৱেষ্ট কৰিছোঁ মানে যে যদিও আপোনালোকে বন্দুক চন্দুক জ্বলায় তেনেহ'লে সৰু ল'ৰা ছোৱালীৰ পৰা মানে আঁতৰত কৰিব লাগে, কাৰণ তাৰ পৰা যিটো ধোঁৱা ওলায় সেইটো বহুত প্ৰদূষণ কৰে ল'ৰা ছোৱালীৰ স্বাস্থ্যৰ কাৰণে বা আমাৰ ডাঙৰ মানুহৰ স্বাস্থ্যৰ কাৰণে বহুত বেয়া হয়, গতিকে নজ্বলোৱাটোৱে ভাল নেকি। আমি বন্তি চাকি জ্বলাই ৰংগোলী খেলি বনাই তেনেকৈ আমি দিৱালীটো মনালে বেছি ভাল। মোৰ কথাখিনিত আপোনালোকে কিমান সমৰ্থন কৰে বাৰু? আৰু যিয়ে কি নহওক, মোৰ ব্লগটো ইমানতে সামৰণি মাৰিছোঁ, আকৌ আহি আছোঁ নতুন ব্লগ এটালৈ। নতুন ব্লগ নল'লেও মই আপোনালোকৰ লগত অহাকালি এটা DIY বন্তি চাকিৰ ভিডিঅ' শ্বেয়াৰ কৰিম, আৰু আপোনালোক সকলোৱে চাব বুলি আশা কৰিলোঁ, আৰু আজিলৈ আহোঁ, বাই বাই, শুভৰাত্ৰি, বাই বাই।